আমি তোমার কাপড় যার আমি নিয়েছে তুমি এনে দারুণ কষ্ট দুঃখ নভরে না দেখলে অশ্রুরা তোমার সফল হৃদয় মোর হবে বিগলিত তুমি তো জানাই প্রেম পূর্ব জন্মর কর্মফল এই জন্মত আমি ভোগ করিছ এয়া সকলো প্রভুর ইচ্ছা প্রতিদিনে আমি অনাহারে থাকিব লাগে প্রতিদিন আমি দুখতে অতিবাহিত কৰিব লাগে কি প্রভুৰ ইচ্ছা চকুৰ পানীৰে ক্ষুধা তৃষ্ণা নিবাৰণ কৰিব লাগিব লিখিলে বিধাতাই আমাৰ কপালত ভাগ্যর ফলে কোনো অস্তিত্ব নয় দেখিলা আমার এই জীবন প্রভুয়ে দিছে প্রভুয়ে আমার যে পরিস্থিতি জীয়াই থাকিবলৈ দিছে আমি সেই পরিস্থিতিতে আনন্দ মনে জীয়াই থাকিবলৈ ক্ষুধা নিবাৰণ কৰিবৰ বাবে এই মুঠি অন্ন নাই পৰিত্যাগ কৰিবৰ বাবে এখনি ভাল বস্তু নাই তেতিয়া মই দিগদাৰ কোলাত আশ্ৰয় লওঁ তেতিয়া সন্তানৰ ভৱিষ্যতৰ চিন্তাই মন মোৰ বিব্ৰত কৰে এনে পৰিস্থিতি খুব পাছে আনন্দ মনেৰে থাকিব পাৰিব স্বামী সেয়া সকলো বিধি লিখক পূৰ্ব জন্মৰ পাপৰ ভোগ কৰিছো এই জন্ম কিন্তু স্বামী আমাৰ ভাগ্যত কৰ্মফল আমাৰ সন্তানে কি অমক কৰিছে আপুনিনো কৃষ্ণ নাম জপিলে কৰিব না আপোনাৰ পৰম প্ৰভু কৃষ্ণ আমাৰ সকলোৰে দুখে পাতি ল'বলৈ মই প্ৰস্তুত দেৱদেৱ আমাৰ দুখ দূৰ কৰক নপৰিবা তুমি তেনেকুৱা নোৱাৰ পাতিব হাত মই কৃষ্ণৰ ওচৰত প্ৰিয়ে স্বাৰ্থৰ লালসাত মই কৃষ্ণৰ ওচৰত কেতিয়াও হাত শুদ্ধ স্বাৰ্থৰ বশৱৰ্তী হ'ল মই যদি বন্ধুৰ ওচৰত দান ভিক্ষা মাগো তেতিয়া মোৰ ম্লান নকৰিবলৈ ব্ৰাহ্মণ ধৰ্ম কলংকৰ কালিমা নাখালিবলৈ এই ভক্তৰ ওপৰত কৃষ্ণৰে কৃপা লাভ কৰি যদি আমাৰ জীৱনৰ উন্নতি হয় তাত আপোনাৰ ক্ষতি কি নাৰীৰ জীৱনৰ হৃদয়ৰ ব্যথা আপুনি উপলব্ধি কৰিব পৰা নাই সন্তানৰ ক্ষুধাটোৰ মুখ দেখি
যাতে ব্রাহ্মণ হিসাবে মোর দায়িত্ব হয়েছে এই মানব জাতি শিক্ষা প্রদানের সম্পদে পরিচালনা করে তার শিক্ষা প্রদান ধর্ম বিরোধ আৰু স্বামী আৰু প্ৰিয় এটা কথা মনত ৰাখিব ধৰো এই সংসাৰত কোনো প্ৰাণী পূৰ্ব জন্মৰ কৰ্মফল ভোগ নকৰাকৈ হাৰি যাব নোৱাৰে মনুষ্য দলক ধাৰণ কৰিবলৈ পাইছো এই ধৰাৰ
দেখা